পঞ্চমিক নহয় কাইলৈ কাতি বিহুৰ সন্ধিয়া মুকলি কৰা হ'ব বহু চৰ্চিত জুৰদৰ উৰণ হেতুখন কাইলৈ সন্ধিয়া 5:30 বজাত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই নতুন উৰণ হেতুখন দুৰ্গা পূজাত মহানগৰবাসীৰ বাবে নতুন উপহাৰ এই নতুন উৰণ হেতু শ্ৰদ্ধাঞ্জলি ২০২২ চনৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা এই উৰণ হেতুখনৰ নিৰ্মাণ কাৰ্যত সময় লাগিলে ১৯ মাহ সময় আৰু এই সম্পূৰ্ণ নিৰ্মাণ কাৰ্যত ব্যয় হৈছে 2.5 কোটি টকা ২.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই উৰণ হেতুখন মুকলি হোৱাৰ পিছত জুৰদৰ যানজঁটৰ কিছু সমস্যাত সকাহ হ'ব বুলি আশা কৰিছে মহানগৰবাসীয়ে পঞ্চমিক নহয় কাইলৈ কাতি বিহুৰ সন্ধিয়া মুকলি কৰা হ'ব বহু চৰ্চিত জুৰদৰ উৰণ হেতুখন কাইলৈ সন্ধিয়া 5:30 বজাত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই নতুন উৰণ হেতুখন দুৰ্গা পূজাত মহানগৰবাসীৰ বাবে নতুন উপহাৰ এই নতুন উৰণ হেতু শ্ৰদ্ধাঞ্জলি ২০২২ চনৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা এই উৰণ হেতুখনৰ নিৰ্মাণ কাৰ্যত সময় লাগিলে ১৯ মাহ সময় আৰু এই সম্পূৰ্ণ নিৰ্মাণ কাৰ্যত ব্যয় হৈছে 2.5 কোটি টকা ২.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই উৰণ হেতুখন মুকলি হোৱাৰ পিছত জুৰদৰ যানজঁটৰ কিছু সমস্যাত সকাহ হ'ব বুলি আশা কৰিছে মহানগৰবাসীয়ে পঞ্চমিক নহয় কাইলৈ কাতি বিহুৰ সন্ধিয়া মুকলি কৰা হ'ব বহু চৰ্চিত জুৰদৰ উৰণ হেতুখন কাইলৈ সন্ধিয়া 5:30 বজাত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই নতুন উৰণ হেতুখন দুৰ্গা পূজাত মহানগৰবাসীৰ বাবে নতুন উপহাৰ এই নতুন উৰণ হেতু শ্ৰদ্ধাঞ্জলি ২০২২ চনৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা এই উৰণ হেতুখনৰ নিৰ্মাণ কাৰ্যত সময় লাগিলে ১৯ মাহ সময় আৰু এই সম্পূৰ্ণ নিৰ্মাণ কাৰ্যত ব্যয় হৈছে 2.5 কোটি টকা ২.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই উৰণ হেতুখন মুকলি হোৱাৰ পিছত জুৰদৰ যানজঁটৰ কিছু সমস্যাত সকাহ হ'ব বুলি আশা কৰিছে মহানগৰবাসীয়ে পঞ্চমিক নহয় কাইলৈ কাতি বিহুৰ সন্ধিয়া মুকলি কৰা হ'ব বহু চৰ্চিত জুৰদৰ উৰণ হেতুখন কাইলৈ সন্ধিয়া 5:30 বজাত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই নতুন উৰণ হেতুখন দুৰ্গা পূজাত মহানগৰবাসীৰ বাবে নতুন উপহাৰ এই নতুন উৰণ হেতু শ্ৰদ্ধাঞ্জলি ২০২২ চনৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা এই উৰণ হেতুখনৰ নিৰ্মাণ কাৰ্যত সময় লাগিলে ১৯ মাহ সময় আৰু এই সম্পূৰ্ণ নিৰ্মাণ কাৰ্যত ব্যয় হৈছে 2.5 কোটি টকা ২.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই উৰণ হেতুখন মুকলি হোৱাৰ পিছত
জুরদর যানজটর কিছু সমস্যাত সকা হব বলে আশা করেছে মহানগরবাসী। পঞ্চমীত নহয় কাইলৈ কাতি বিহুৰ সন্ধিয়া মুকলি কৰা হ'ব বহু চৰ্চিত জুৰদৰ উৰণ সেতুখন। কাইলৈ সন্ধিয়া 5:30 বজাত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই নতুন উৰণ সেতুখন। দুৰ্গা পূজাত মহানগৰবাসীৰ বাবে নতুন উপহাৰ এই নতুন উৰণ সেতু শ্ৰদ্ধাঞ্জলি। ২০২২ চনৰ নৱেম্বৰ মাহত আৰম্ভ হোৱা এই উৰণ সেতুখনৰ নিৰ্মাণ কাৰ্যত সময় লাগিলে 19 মাহ সময় আৰু এই সম্পূৰ্ণ নিৰ্মাণ কাৰ্যত ব্যয় হৈছে 2.5 কোটি টকা। আঢ়ৈ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই উৰণ সেতুখন মুকলি হোৱাৰ পিছত জুৰদৰ যানজটৰ কিছু সমস্যাত সকাহ হ'ব বুলি আশা কৰিছে মহানগৰবাসীয়ে।